পাটবাউকী সত্ৰ পাতিছিল শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই। পাটবাউকী সত্ৰত সংৰক্ষিত হৈ আছে গুৰুজনাৰ সাঁচিপাতৰ পুথিৰ লগতে গুৰুজনাৰ ব্যৱহৃত অনেক সম্পদ। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ লগতে হৰিদেৱ, দামোদৰদেৱ আৰু প্ৰিয় শিষ্য মাধৱদেৱৰ লগতে অনেক শিষ্য আটাপুৰুষৰ মিলনভূমি পাটবাউকীক কেন্দ্ৰ কৰি বৰপেটাত ভক্তি আন্দোলনে পূৰ্ণতা পাইছিল। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই পাটবাউকীত সত্ৰ পাতি ইয়াতেই 18 বছৰ 6 মাহ কাল অতিবাহিত কৰিছিল। পাটবাউকী থকা সময়তে গুৰুজনাই জীৱনৰ সৰ্বোত্তম শাস্ত্ৰসমূহ ৰচনা কৰিছিল। গুৰুজনাই সাঁচিপাতত ৰচনা কৰা শাস্ত্ৰসমূহৰ লগতে গুৰুজনাই শাস্ত্ৰসমূহ ৰচনা কৰা পীৰাখনো সংৰক্ষিত হৈ আছে। পাটবাউকী সত্ৰত গুৰুজনাই ব্যৱহাৰ কৰা গাধুৱা শিল, গুৰুজনাৰ পদশিলা, গুৰুপত্নী আই কালিন্দীৰ শয্যা, শয্যাৰ তোলা আদিকে ধৰি তেৰাই ব্যৱহাৰ কৰা অনেক সম্পদ সংৰক্ষিত হৈ আছে। তাৰোপৰি গুৰুজনাৰ দিনত ভাওনাত ব্যৱহাৰ কৰা অনেক মুখা এতিয়াও সত্ৰত সংৰক্ষিত হৈ আছে। গুৰুজনা শ্ৰীমন্ত শংকৰদেৱৰ কৰ্মভূমি পাটবাউকীত গুৰুজনাৰ অনেক অমূল্য সম্পদ সংৰক্ষিত হৈ থকা পাটবাউকী সত্ৰই অসমীয়া সত্ৰীয়া সংস্কৃতিত সদায়ে অতুল্য স্থান লাভ কৰি আহিছে। Solo